নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক দেখাম 21 বছৰ পুৰণি এখন বাইক, কাৱাছাকি। কাৱাছাকি বক্সাৰ দেখিছেনে? মই দেখাইছোঁ, আপোনালোকে চাব। মেড ইন জাপান, ইয়াত ইঞ্জিন আপোনালোকে দেখিব 2000 চনতে নিৰ্মাণ কৰা ইঞ্জিন। এইটো ইয়াত আছে চনটো ক'ৰবাত লিখা। আপোনালোকক এবাৰ কিক মাৰি দেখাম, ইয়াৰ চাউণ্ডটো শুনিব। মিনি বুলেট বুলিয়ে ক'ব পাৰি। এতিয়া আপোনালোকে চাব।